নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মোৰ এটা নতুন ভিডিঅ'লৈ। আজি মই ধুনীয়া চাৰ্ট আৰু পেণ্ট পিন্ধি লৈছোঁ, কিয়নো মই এফালে যাম। এতিয়া ক'লৈ যাম আপোনালোকক মই দেখুৱাম। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো বলক বলক, আজি প্ৰথম টাইম প্ৰথম মটৰ ব্লগ কৰিবলৈ লৈছোঁ। বৰষুণ দিছিলে, স্কুটিখন ঢাকি থৈছিলোঁ, সেইকাৰণে এতিয়া আঁতৰাই লওঁ এখন টিউপালখন। টিউপালখন আঁতৰাই মেলি এখন ভালকৈ জাপি মেলি ইয়াত থৈ লওঁ, তাৰপিছতে আমি যাম আৰু। সব দেখি এনেকুৱা যাব লাগিব। তো গাইজ, এতিয়া আমি উঠিলোঁ হি নেশ্যনেল হাইৱে 37 নং নেশ্যনেল হাইৱে। এতিয়া মই গৈ আছোঁ টিয়কৰ অভিমুখে। মাজে টিয়কলৈ কিয় গৈছোঁ, মোৰ মাৰ চশমাৰ যোনটো পাৱাৰ চেঞ্জ হ'ল, গতিকে মই লেন্সো চেঞ্জ কৰিবলৈ গৈ আছোঁ টিয়কলৈ। বলক এই গৰুবোৰ মাততে হৈ থাকে দেই। এই অলপ আগতে ৰাইট ছাইডে, মোৰ ৰাইট ছাইডে এছাৰ টেলিপুটো আছে মধুজানৰ, মোৰ ঘৰ ইয়াৰ ওচৰতে। আজি ফাৰ্ষ্ট টাইম মটৰ ব্লগিং কৰিছোঁ, তো কেনেকুৱা হৈছে নাজানো, আপোনালোকে জনাব কমেণ্টত কেনেকুৱা হৈছে। ইমান আইডিয়াও নাই কেনেকৈ কৰিব লাগে, জাষ্ট কৰিছোঁহে আৰু। আগতে এখন মধুৰিজান ৰিভাৰ আছে, মধুৰিজান ৰিভাৰখনৰ ছাইডেদি এটা ৰাস্তা, এখন সত্ৰ আছে। কেতিয়াবা আহিম মই তালৈও ভিডিঅ' বনাবলৈ, আপোনালোকে দেখিব এখন মধুৰিজান ৰিভাৰ। এতিয়া টাউন পাইছোঁহি, টিয়ক টাউন। টিয়ক টাউনত এণ্টাৰ কৰাৰ লগে লগে ইমান মানে ভিৰ আহিছে নহয়, এয়া এটা ৰ'ব, পাৰ হৈ লওঁ মই। আচ্ছা, গৈ আছোঁ এতিয়া। অৱশ্যে মই পালোঁহি দোকানখন। দোকানখনেই টিয়ক থানাখনৰ প্ৰায় অপজিটতে আছে, আপোনালোকে দেখিব এতিয়া। বোলক মই পাৰ হৈ লওঁ, ৰাস্তাটো পাৰ হৈ লওঁ, গাড়ী গুড়া চাই মেলি পাৰ হ'ব লাগিব। এইখিনিৰপৰা যাব নোৱাৰো নহয়, কোনফালে যাবি, সেইফালে যাব পাৰিলে বেক কৰিবলৈ। বোকা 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 বোকা, এই এইফালে যাব নোৱাৰি আৰু। বোলো একেবাৰে দোকানৰ ভিতৰত লগ পাম। বন্ধুসকল, মই আহিছোঁ টিয়ক আই কেয়াৰলৈ। ইয়াৰ ডাক্তৰ হৈছে ডক্টৰ প্ৰাঞ্জল কুমাৰ চুতীয়া। আপোনালোকে সবিশেষ চাবলৈ ভিডিঅ'টো পজ কৰি ল'ব। বন্ধুসকল লিখিছে ন, দিনকাল বেয়া, কৰোণা ভাইৰাছো লাগি আহিব পাৰে গাত, গতিকে হাতখন ধুই লওঁ। বন্ধুসকল, মই যিহেতু চকুটো খাবলৈ অহা নাই, চশমাৰ চেঞ্জ কৰিবলৈ আহিছোঁ, গতিকে আপোনালোকে চাওক ইয়াত কি কি চশমা আছে। মই এটা ভিডিঅ' বনাই দিছোঁ আপোনালোকে চাবৰ কাৰণে ভালকৈ।
গতিকে চাওক। তো বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমানেই। আশা কৰোঁ আপোনালোকে চাই ভাল পালে। আকৌ লগ পাম এটা নতুন ভিডিঅ'ত। আজিলৈ বাই বাই।